কলঙপাৰ হালুৱা গাঁও। দলংখনৰ অৱস্থা একেবাৰে কাহিল, কোনো মানুহ যাব নোৱাৰে। দলংখন এইবাৰ বাঢ়নী পানীয়ে মেটেকা হেৰিয়াত ভাঙি গোটেই মাজৰ আৰু কাণবাৰ একো নাই। যেনে তেনে অহা যোৱা কৰিবলৈ চৰকাৰৰ পৰা বহুত অনুৰোধ কৰি অহা আছিলে, কিন্তু কৰা নাই। আৰু দুখীয়া মানুহখিনি কেনেকৈ যাব, খোজকাঢ়িয়ে ইয়াৰ পৰা 1.5-2 কিলোমিটাৰ গৈ আউনীআটী চাৰিআলিত উঠিব লাগে। বিশেষকৈ সৰু সৰু ল'ৰা ছোৱালীখিনিক মাক বাপেকে স্কুল নিবলৈ বহুত অসুবিধা পাইছে, তেওঁলোকে পঢ়াব পৰা পঢ়াবলৈও অসুবিধা। যেনে তেনে খোজকাঢ়ি হ'লেও লৈ গৈছে, বৃদ্ধ বয়সস্থসকল যাবলৈ অসুবিধা, অসুস্থ। সেইকাৰণে অতি শীঘ্ৰে মুখ্যমন্ত্ৰী আৰু বিধায়ক বটদ্ৰৱা সমষ্টি ৰূপক শৰ্মালৈ মই আহ্বান জনাইছোঁ মোৰ ফালৰ পৰা, যে অতি শীঘ্ৰে যাতে দলংখন সোনকালে নতুন এখন দলং দি ৰাইজসকলক বা বাপসকলক মানে সন্তুষ্ট কৰে, সেয়ে মই আহ্বান জনালোঁ। দলংখন এইবাৰ বাঢ়নী পানীয়ে মেটেকা গোট খাই পেলাই ভাঙি লৈ গ'ল। অসুবিধাটো বহুত হৈছে, ল'ৰা ছোৱালী স্কুল অনা নিয়া অসুবিধা হৈছে, মানুহ যাতায়াতৰ ব্যৱস্থা অসুবিধা হৈছে, আকৌ বয়সস্থ মানুহবিলাক এতিয়া বেমাৰ আজাৰ হ'লে ধৰ আমি এইফালে দিয়ে লৈ যাওঁ সোনকালে পাবলৈ, এতিয়া ধৰ 1.5-2 কিলোমিটাৰ ঘূৰি পেলাই যাবলগীয়া হৈছে, সেইটো কাৰণে বহুত অসুবিধা হৈছে। 5-6খন চৰকাৰ মানে আপোনালোকৰ চেনেলৰ জৰিয়তে মানে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ এটাই অনুৰোধ যে আমাক অতি সোনকালে দলংখন ব্যৱস্থা কৰি দিয়ে। এতিয়া শুনিবলৈ পাই আছোঁ দলংখন চেংচন হৈ আছে, কিন্তু আজিলৈকে মানে একো হোৱা মানে দেখা নাই। এতিয়া মানে সোনকালে যাতে কৰি দিয়ে সেইটো কাৰণে আমি আহ্বান জনাইছোঁ।